শহীদ কুশল কোঁৱৰৰ 75 সংখ্যক মৃত্যুবার্ষিকী উপলক্ষে কুশল কোঁৱৰৰ স্বগৃহত মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল স্বগৃহত উপস্থিত হৈ কুশল কোঁৱৰৰ প্রতিমূর্তিত মাল্যার্পণ কুশল কোঁৱৰৰ পৰিয়ালৰ লোকৰ সৈতে বার্তালাপ মুখ্যমন্ত্রীর তাৰ পাছত থনহিৰি মহকুমা প্রশাসনৰ উদ্যোগত সৰুপথাৰৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত শহীদ কুশল কোঁৱৰৰ হীৰক জয়ন্তী উপলক্ষে অনুষ্ঠিত মুকলি সভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীক সংগ দিয়ে অসম চৰকাৰৰ কৃষি মন্ত্ৰী অতুল বৰা আৰু সাংসদ কামাখ্যা প্ৰহাক্তা চাই মই ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামী শহীদ কুশল কোঁৱৰ দেৱলৈ মই মোৰ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ অসমৰ ৰাইজৰ আৰু তেখেতৰ আদৰ্শৰে আগন্তুক দিনত বৃহত্তৰ অসমীয়া জাতিক বিশ্বৰ বুকুত শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰিব লাগিব আৰু ভাৰত ৰাষ্ট্ৰক মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যি লক্ষ্যৰে বিশ্বৰ বুকুত শ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে গঢ় দিয়াৰ নিমিত্তে ভাৰতবাসীক আহ্বান জনাইছে এই আহ্বানৰ প্ৰতি আন্তৰিকতাৰে বৃহত্তৰ অসমীয়া জাতি সঁহাৰি জনায় এই দিশত সফলতাৰে অগ্ৰগতি লাভ কৰাৰ নিমিত্তে আমি কঠোৰ পৰিশ্ৰমৰ সাধনাৰ যোগেদি ত্যাগৰ মানসিকতাৰে আমাৰ সমাজখন এখন আদৰ্শ সমাজ হিচাপে গঢ় দিম গতিকে আজি এই মুহূৰ্তত মই উঠি অহা প্ৰজন্মক আহ্বান জনাইছোঁ যে সকলোৱে আমি ইতিবাচক দৃষ্টিভংগীৰে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মলোকৰ মাজত শান্তি সম্প্ৰীতি সমন্বয় ভাতৃত্ব আমি সকলোৱে ৰক্ষা কৰিব লাগিব আৰু মানুহে মানুহৰ বাবে মানৱীয় অনুভূতিৰে আমি দৃঢ়তাৰে কাম কৰি যাব আৰু আমাৰ যুৱ প্ৰজন্মৰ ব্যক্তিত্বত যিখিনি শক্তি আছে এই শক্তিৰ দ্বাৰা বৃহত্তৰ অসমীয়া জাতিক শক্তিশালী ৰূপত বিশ্বৰ বুকুত প্ৰতিষ্ঠা কৰিব লাগিব গতিকে আজি ভাৰতবৰ্ষৰ কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে গুজৰাটৰ পৰা অৰুণাচল প্ৰদেশলৈকে যিমান সংখ্যক জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মৰ লোক আছে সকলোকে একাকাৰ কৰি সকলোকে সমমৰ্যাদা প্ৰদান কৰি সকলোৰে সমন্বয়ৰ বাবে দৃঢ়তাৰে কাম কৰি যাবৰ বাবে আমাৰ মাননীয় দেশৰ আদৰ্শবাদী নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক চবকা সাথ চবকা বিকাশ নীতিৰে আগবাঢ়ি যোৱাৰ নিমিত্তে পৰামৰ্শ দিছে গতিকে মই বিশ্বাস ৰাখিছোঁ এই ক্ষেত্ৰত আমি সকলোৱে মিলি দৃঢ়তাৰে আগবাঢ়ি যাব পাৰিম সৰুৰ পথাৰৰ পৰা মনোজ গগৈৰ ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ অসম ऑनलाइन शॉपिंग कर सकते हो मूवीज ट्रेवल्स होटल्स पार्टी वेडिंग कैटर्स होम सर्विस इसमें सब कुछ मिलेगा आपको ये ऑल इन वन वेबसाइट है